ডেকার বিবাহৰ কিছু সুন্দৰ মুহূৰ্ত আপোনালোকৰ মাজলৈ শেয়ার কৰিলোঁ। ভিডিওটো চাই আপোনালোকৰ কেনেকুৱা লাগিল? দুইজনকে সঁচাকৈ খুব মৰম লাগিছে আৰু আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলোক দুইজনলৈ যুগ্ম জীৱনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ। তেওঁলোকৰ আহিবলগীয়া দিনকেইটা সুখ হওক তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। আৰু আজিৰ ভিডিওটো চাই যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনাৰ নতুন কেছে তেনেহ'লে মোৰ চেনেলটো প্লিজ চাবস্ক্ৰাইব কৰিব। তো আজিৰ ভিডিঅ'টো ইমান আছিল, বাই বাই।